নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত আপোনালোকৰ এটা ভাল খবৰ আহি গ'ল। পুনৰ আপোনালোকৰ মুখ্যমন্ত্ৰীয়ে ২ লাখ টকা সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে। ২ লাখ টকা সম্পৰ্কে লিষ্ট কেতিয়া আহিব, লগতে কেনেকৈ আপোনালোকৰ ইণ্টাৰভিউ হ'ব, সকলোখিনি কথা মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিলে। কেতিয়াৰ পৰা আপোনালোকে লিষ্টসমূহ চাব পাৰিব বা লিষ্টসমূহত আপোনালোকৰ কাৰ কাৰ নাম থাকিব, সেই ২ লাখ টকা কেনেদৰে আপোনালোকৰ ট্ৰেইনিং হ'ব নে ইণ্টাৰভিউ হ'ব, ছিলেকশ্যন প্ৰচিডিউ কি হ'ব, লিষ্টৰ পাছত আপোনালোকৰ কোনসমূহ কেণ্ডিডেটে পাব বা কি কি কৰিব লাগিব আৰু কি কি প্ৰক্ৰিয়া হ'ব, সকলোখিনি কথা মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী মানে কি ঘোষণা কৰিছে, মুখ্যমন্ত্ৰী মানে সম্পূৰ্ণ বাইটটো আপোনালোকক দেখাই দিম। দেখাই দিয়াৰ আগতে আপোনালোকক কৈছোঁ যে আপোনালোকে চেনেলটো নতুনকৈ আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ' এটা লাইক কৰি দিব, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ প্ৰতিদিনে পাই থাকিব। মুখ্যমন্ত্ৰী মানে কি ঘোষণা কৰিছে সম্পূৰ্ণ বাইটটো মই আপোনালোকক দেখাই দিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ২ লাখ টকা আমি তেওঁ ভাৰতৰ বিভিন্ন প্ৰতিষ্ঠানত আমি তেওঁলোকক লৈ যাম আৰু এজন এজন হিতাধিকাৰীৰ লগত এজন এজন মেণ্টৰ থাকিব। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম, যে প্ৰত্যেক বছৰে অন্ততঃ 50,000 হিতাধিকাৰীক এই আঁচনিটোৰ অধীনত আমি কৰি কৰি গৈ থাকিব পাৰোঁ নেকি, কোনোবাই ক'ব টকাটো এনেই বিলাই দিম নেকি, না, ছিলেকশ্যনৰ পিছত তেওঁলোকক আমি এণ্টাৰপ্ৰেনিয়াৰশ্বিপ ট্ৰেইনিং দিম। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম, 1,04,000 ল'ৰা ছোৱালীয়ে আবেদন কৰিছে, 2 লাখ টকা আমি তেওঁলোকক দিম, 1 লাখ টকা ছাবচিডি ঘূৰাই দিব নালাগে। আপোনালোকে এটা নিশ্চয় শুনিছে মুখ্যমন্ত্ৰী মানুহে কৰিলে যে 1,04,000 মানুহে মাত্ৰ আবেদন কৰিছে। এইটো আপোনালোকৰ এটা বৃহৎ সুযোগ বুলি ক'ব পাৰি, কিয়নো আপোনালোকে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে 2 লাখ টকাকৈ 2 লাখ মানুহক দিয়া হ'ব। মানে যিসমূহ মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি যিমানখিনি কেণ্ডিডেটক দিয়া হ'ব বুলি উল্লেখ কৰিছিল তাতকৈ বহু কম সংখ্যক কেণ্ডিডেটে আবেদন কৰিছে। ইয়াৰ কাৰণে আপোনালোকে এইটো কথা গম পালে যে প্ৰায় আপোনালোকে যিমানখিনি কেণ্ডিডেটে আবেদন কৰিছে সকলোখিনিয়ে পোৱা ফাইনেল হৈছে। সেইকাৰণে মই আপোনালোকে কৈছোঁ লিষ্টখন আহি গ'ল, মানে যিমান কেণ্ডিডেট আছে প্ৰায় যদি আপোনালোকৰ 1,04,000 আবেদন কৰিছে, 1,04,000 পোৱাটো ফাইনেল। আপোনালোকে যিসকলে যদি আপোনালোকে যিটো 50,000 কাৰণে যদি আপোনালোকে আবেদনসমূহ কৰি দিছিল তেতিয়া আপোনালোকে পালে বুলি আপোনালোকে ধৰি ল'ব পাৰে। আপোনালোকৰ মাৰ্চ মাহতে ইয়াৰ ইণ্টাৰভিউ সম্পৰ্কে এখন লিষ্ট আহিব, সেই লিষ্টত যদি নাম থাকে আপোনালোকে সেই 50,000 টকাটো পাই যাব। আজিৰ ভিডিঅ' ইমানে, যদি ভিডিঅ' ভাল পালে লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ভিডিঅ'সমূহ প্ৰতিদিনে পাই থাকিব। আজিলৈ পুনৰ ভিডিঅ' লগ পাম।